एवरीवन हिलीज किचन एंड ब्लॉगर आन एटा नतुन रेसिपी भिडिओ लय मय आपनालोक सकलके स्वागतम जनाइछु। आजि मय आपनालोक उसरले बॉय डाइडो दुटी रेसिपी लय आहिछु। रेसिपी तो खूब हेल्दी हय, आपनालोके इयाक सूप हिसाबेओ खाबो पारे। जदि मोर आजि रेसिपी तो आपनालोकर भाल लागे तेतेहले लाइक करिबो, शेयर करिबो आरु जिहकले मोर चेनेलत नतुनके आहिछे तेलोके मोर चेनेलतो सब्सक्राइब करिबो आरु उसर थका बेल आइकनतो दबे अल करि लबो जाते मोर आहिबोलके भिडिओ नोटिफिकेशन आपनालोके पाइ थाके। তেতিয়াহ'লে বুলকচোন মই ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। প্ৰথমবিধ বইল দাইলৰ ৰেচিপিৰ বাবে মই ডাঙৰ কাপেৰে একাপ মচুৰ দাইল লৈছোঁ, দুই চামুচ খৰিচা, এক ইঞ্চি আদা থেতেলিয়াই লৈছোঁ, আধা চামুচ জিৰা গুড়ি, নিমখ সোৱাদ অনুযায়ী, দুখিলা তেজপাত আৰু তিনিটা কেঁচা জলকীয়া। এতিয়া প্ৰেছাৰ কুকাৰ এটাত দাইলখিনি লৈছোঁ। দাইলখিনি মই ভালদৰে ধুই লৈছোঁ, খৰিচাখিনি যোগ কৰিছোঁ, তেজপাত দিছোঁ, জিৰা গুড়ি দিছোঁ, নিমখ দিছো আৰু দুই বাটি পানী এড কৰিছো। পাছত দাইলৰ পৰিমাণ চাই এক্সট্ৰা পানী লাগিলে দি লম। এতিয়া প্ৰেছাৰ কুকাৰত ঢাকনি লগাই গেছত উঠাই দিম। মই কুকাৰত দুটা হুইচেল অহালৈ সিজাম। মোৰ দুটা হুইচেল আহি গৈছে, এতিয়া গেছ অফ কৰি দিম। প্ৰেছাৰ গলে কুকাৰটো খুলি দালিখিনি কিমান সিজিছে এবাৰ চাই লওঁ। দালিখিনি আৰু অলপ গলিব লাগিব। মই এগিলাচ গৰম পানী এড কৰিছোঁ। তাৰ পাছত গেছটো জ্বলাই লওঁ আৰু দালিখিনি ঢাকনি দি 5 মিনিটমান উতলিব দিম। মই কুকাৰৰ ঢাকনি জাষ্ট ওপৰত থৈ ঢাকি দিছোঁ। এয়া চাওক, দালিখিনি সুন্দৰভাৱে উতলি আছে। এতিয়া গেছ অফ কৰি দিম। দালিখিনি সম্পূৰ্ণ সিজি উঠিছে। মোৰ খৰিচা দিয়া বইল দাইল ৰেডি হৈ গৈছে। দ্বিতীয়বিধ বইল দাইলৰ বাবে মোক লাগিব একাপ মগু দাইল, এক ইঞ্চি আদা থেতেলিয়াই লৈছোঁ, দুটা গাজৰ এনেদৰে কাটি লৈছোঁ, দুটা বিলাহীৰ পেষ্ট বনাই লৈছোঁ, দুটা ওলকবি এনেদৰে ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ, নিমখ সোৱাদ অনুযায়ী দুটা কেঁচা জলকীয়া আৰু অলপমান ধনিয়া পাত। প্ৰথমতে কুকাৰত দালিখিনি লৈছোঁ। দালিখিনি মই ভালদৰে ধুই লৈছোঁ। তাৰপাছত বিলাহীৰ পেষ্টখিনি এড কৰিছোঁ, গাজৰ আৰু ওলকবিখিনি দিছোঁ, থেতেলিয়াই থোৱা আদাখিনি দিছোঁ, জলকীয়া এড কৰিছোঁ, নিমখ দিছোঁ আৰু দুবাটি পানী যোগ কৰিছোঁ। এতিয়া কুকাৰৰ ঢাকনি লগাই ল'ম আৰু গেছত দুটা হুইচেল অহালৈ সিজিব দিম। এয়া কুকাৰত হুইচেল আহি গৈছে।
এতিয়া গ্যাস অফ কৰি প্রেসারখিনি রিলিজ হ'ব দিম। প্রেসার যোৱাৰ পিছত ঢাকনি খুলি দিম। এয়া চাওক মোৰ দাইলখিনি ধুনীয়াকৈ সিজি গৈছে। দালিৰ পৰিমাণ জোখৰ মতে হৈছে। মোৰ সবজিৰ লগত বনোৱা বইল দাইল ৰেডি হৈ গ'ল। এই দুইবিধ বইল দাইল খুব হেলদি হয়। ওয়েট লস কৰিব বিচৰা সকলে স্যুপ হিচাপে ইয়াক খাব পাৰে। গৰম গৰম ভাতৰ লগত ইয়াক খাবলৈ খুব সোৱাদ হয়। আপোনালোকে এবাৰ এই পদ্ধতিত দাইল বনাই খাই চাবচোন।